তলত পৰিলে নেকি পকট গুটে জম্বি আহিছে শুন ঐ তাকি তাকি নাকত হনুমান তেলৰ চাকি 50% মুখস্থ হৈছে আৰু অকণমান পলাই দিয়া কি আপোনাক ইনে মাতিলেও নি ঠিক নাই দে মুনাছ কলোৱা অ মৰিব লাগিব আজি ঐ দেউতা কি হৈছে ন বাহিৰত দেখিছেনে ওই ছোৱালী জম্বি সোপা গলগে আমাক ঘৰ পাই এফালে যোৱা সিহঁত খেদি গৈছে নি ঠিক নাই এডোখৰ নাই জম্বি ৰাজাৰ কামিহাৰ বিখাই গলে দে যাখন দাঙি ফাঁচ কে পাক মাতি আহে জম্বি পকর ফলে জম্বি আজি মে মজাতে আলো পিটিকা ভাঙলাডু আলু পিটিকায়ে নমঃ আপুনি জম্বি খেদা মন্ত্ৰ মাতিছে নে ওচৰলৈ টানি অনা মন্ত্ৰ মাতিছে মই তাকি তাকি নাকত মবিলৰ চাকি একো মন্ত্ৰ যে কাম নকৰে এইবোৰ ওপৰত কেলে আপোনাৰ মন্ত্ৰবোৰে কাম নাই অ ধমেশ দা বলক পলাওক তাকি তাকি নাকত বন্ধা কবি চাকি ও মুলেছ এইটো কেতেহা পাবা মাত নহয় জানো চিঞৰিছে যে হয় নেকি তেওঁ পিছে পিছে নহা হল নহয় কিবা হল নি তেওঁ হেই তেওঁ বাবা তেওঁ কেনেকে কিবা হব তেওঁ মন্ত্ৰ আছে নহয় মন্ত্ৰ বুয়াচোন কামেই নকয়ে সেইটো হয় বাৰু হেৰি লেঙিয়া লেঙিয়া ফাটাই যাব ৰে ঐ ধামেচিডা হাৰেছেন কি কৰিছে ঐ ধামেচিডা ধামেচিডা অ ৰাম বিহাইচোন ইয়াৰ কি হল আকৌ জম্বিয়ে পালে নেকি উৰি ধামেচিদা পাকাৰ জম্বি লাগি আহিছে বে এইগুটে এখন জম্বি ওলাইছে হয় নে আমাৰ পকত লাগি আহিছে নহয় এই কেলে ওলাইছিলে বাহিৰলে এ মাটি বেলে ওলাইছিলে পাহৰি গেলে নহয় টেপানি এখন মুখাত জম্বি ওলাইছিলে বুলি এ মাটি থাকাতে পাকাৰ ফালে জম্বিয়ে পালে একদম কাঠ পাৰ হৈ আহিছে লেঙিয়া ফাটাই গৈছে ফেঞ্চিঙত লাগি হয় নে আমি ওই বাবা এজন মাতিছিলো এতিয়া বাবা নহয় হল নহয় জম্বিয়ে ধৰিলে নি ঠিক নাই তেওঁক ঘামি ঘামি একদম শ্ৰদ্ধা কাপোৰ নিচিনা পেট টকটাখনৰ লিখা হৈ যাব চেপেটা ব'লা তেতিয়াহ'লে ওলাওঁ বৈ বৈ একেবাৰে বাহিৰলৈ নাযাওঁ নহয় ঘৰ ভিতৰতহে থাকিম মই ছোৱালী ভালকে ঐ থাকিবলে হলে মৰিবি ঐ ছোৱালী দেখিছ ত বাহিৰলৈ যাবলৈ লৈছ বাহিৰত এইবোৰ গেলা চব্জি ৰখি আছে গোটেই মুখ গেলা খেলঠেলীয়া পায়স ব্যাগ মুচ্ছেও শুব পোৱা নাই কিহনো চিঞৰবখৰ লাগিছে বাহিৰত এসোপা এইকেইটাই কামুৰিলে মৰিব লাগিব পলোৱাহে কথা মাৰিব নোৱাৰো ক'ত গল ন তেওঁ জানো পায় সেইডোখৰতে আছিলে ক'ত গলগে
জম্বিয়ে দাঙি লৈ গল নি হব পাই দে দাঙি লৈ গল চাগে খাবলে হে কি হব এতিয়া কি হব নো বোলা বিচাৰি যাওঁ হে আগফালে পাওঁ নেকি আহক তেতিয়া বুৰি মা এখন যে শ্মশান ঘাট পাই গল আহি মাতিছিলে পিছে কুয়া আগে খাই কাহাঁ পে মরে গুটে জম্বিয়ে জম্বে ওই ছোৱালী চাবি ঐ ভালকে দেখিলে কবি জুই লগাই দিম পকতে ও ককা পাপাহাত কোনফালে গল এফালে গৈছিলে নেকি জম্বি খোপা খেদি যোৱা দেখিছিলো ও ধমেশ্বৰী বোলা বোলা ভিতৰলে বোলা ভিতৰলে ঠিকে আছে আপুনি কি হল অ নব এইবোৰ বাদ দিয়ক কেতেহা বাবাক জম্বিয়ে কামুৰিলে তেওঁ জম্বি বনি গল আমাৰ পকত খেদি আহিছে ঐ কি কলি কেতেহা বাবা পকত ফালি পঠিয়ালে নে জম্বিয়ে হা কাকাজি আপোনাৰ লেঙিয়া ফালি পঠিয়াব ভিতৰলে বেৰাক ঐ বটুৱা শুনছ ভেবেলাহঁতৰ ঘৰফালে কেনেকুৱা চিঞৰ লাগিছে অ পাপা সিহঁতৰ কিবা হল নি বাৰু জম্বি সোমালে নেকি ভিতৰত সোমালো সোমাওক দে আমিনো কিডাল কৰিম বচাবলৈ নাযাওঁ দে মোৰ জম্বি হতে পকেটো ফুলাবলৈ মন নাই তই যাওঁ যি যা আইঅ ময়ো নাযাওঁ দে তেতিয়াহ'লে সোমাই থাক ভিতৰতে পেপেন থাকিবি মুখত ফটাকানি খোপা দি দিম সি কি চিল মাৰি থৈছো শুই থাক তাকি তাকি নাকত জম্বি চাকি অ ধমেশ দা কুকুৰো আহিছে হবলা শুনিছে নাই কুকুৰৰ মাত অ হয় হয় মই শিকিয়েদি চাইছিলো নহয় জম্বি কুকুৰো আহিছে গোটেইটো একদম এনেকুৱা জম্বি লিখিয়া তাকি তাকি দৰ্জা খুলিবি নে একে ভুকুৱে নহলে দৰ্জা ভাঙি দিম ঐ ৰাম বিহাৰী শুনিছা নাই তাকি তাকি কথা তই দৰ্জা খুলিবি তই আজি লুঙিয়া উঘালি পঠিয়াব মাৰি গেলে আজি দৰ্জা নেখেলে লাগিলে লুঙিয়া ফাটাই যাক এই মানে তেৰ দাদা যা নাৰিব মইতো বাৰু এনেও নেও আপোনালোকে নেৰিলে হৈছে ৰহ এতিয়ালৈ ফোন এটা কৰিছো কি হয় ইমান ঘুমঘুমনি লাগিছে সিহঁতৰ ফালে অঁ কৰকচোন কৰক কিবা হৈছে হেল্ল' কওকচোন অ ধমেশ্বৰী তোমালোকৰ এফালে কি হৈছে ন ইমান যে চিঞৰ গোটেই দবা কোব আনিছে ঘুমঘুমনি ঘুমঘাম উঠিছে গোটেইখন এ দাদা কি ক'ব আৰু গম পাইনে অৱস্থা একদম বেয়া গোটেই জম্বি আহি দৰ্জাত ঢুকি আছেহি আৰু জম্বি কোন বুলি ভাবিছে কেতেহা বাবা কেতেহা বাবাক মাতি আনিছিলো খেদিবলৈ তেওঁ কামুৰি দিলে তেওঁ জম্বি হৈ গ'ল উপায় নাই আমি ওলাই যাব নোৱাৰো নহয় ওলাই যাবলৈ হলে আমি জম্বি বনিব লাগিব তাকেতো আহিব নালাগে থাক কেনেকে থাক গোটেই ৰাতিটো ওই কেতেহা বাবা আহিছিলে বোলে কেতেহা বাবাক পকতে কামুৰিলে জম্বিয়ে হে জম্বি বনি গল সিহঁতক এতিয়া দৰ্জা ঢকিয়াই আছে মাৰিবলে অ ধমেশ দা কেনেকুৱা লাগিলে কালি ৰাতি নকবা হে মুলেশ এতিয়াও টোপনি ধৰি আছে ঐ চালা এনেকুৱা কানিয়া কানিয়া লাগিছে ঐ এইকেইদিন শুবলে পোৱা নাই আপুনি এপেক দি নাহেগে কেলে ঐ এতিয়ালে বাকী নাই ৰাতিপুৱা পাঁচটাতে গলো বিয়ৈ ঘৰত নাই দৰ্জা চৰ্জা মেল খাই আছে জানো কত গল তেওঁ কত গল আকৌ আৰু কেতেহা বাবা অ আৰু সেইজন ধমেশ দা বোলক খানা পা আহোগে পুলিচক খবৰটো দি দিওঁ নহলে কাম নহব অ সেইটোৱে ঠিক হব নেকি নহলে আকৌ এই আমি মাৰ্ডাৰ কৰিছো বুলিয়ে কব ভেবেলা যা যদি বোলা যাম তোন নাহক
হেহে বেটুয়া ফসি গল মাল হে কি মাল ও পাপা এখন কি হাত ফসিলে ওই এখন জলহস্তি হাত জলহস্তি হাত যে নহয় এখন যদি গম পাইছে সুধিছ কেলে হে তো দেখা নাই এখন জম্বি হাত জম্বি ভয়টোহে ফচিব লাগিছিলে হাতখনে ফচিলে চোন আৰু জম্বিটো কত গল সেইটো হয় বাৰু এই হেৰি হল নি ঠিক নাই আৰু চুচৰি যে আহে জম্বিটো সেইটো ভৰিকেইটা নাই চাগে হাত দি দি আহিছিলে হাতখনকে ফচি গল হাত চিগি থাকি গল ইয়াত অ সেইটোৱে হব পাৰে অ কেনেকুৱা ন হাতখন দেখিবলৈ সেউজীয়া বৰ তাগ্ৰামাল ফচি গল এখন মিউজিয়ামৰ মানুহক বিকি দিব লাগিব ডেৰ লাখ মান টকাত হে পাপা ডেৰ লাখ পাম নে তো মিউজিয়ামৰ মানুহে কিনি লৈ যাব সিহঁতক এইবোৰ থৈ দিবগৈ সজাই ৰাইজে চাব আকৌ মই ডেৰ লাখ টকা ল'ম নহলে নিদিওঁ এখন ভিতৰলৈ ভৰাই থৈ দিওঁগে বৈ ফ্ৰিজত ভৰাই থবা নহলে গেলি যাব এনেও গেলাই আছোন কি হৈছে বুলি কৈছে কেছটো কেছটো মানে গাঁৱত জম্বি ওলাইছে সঁচাকে নেকি আৰু কি আমি মানে মিছাকে ক'ম উপায় নাপাহে আপোনালোকৰ ওচৰলৈ আহিছো আমাক সহায় কৰক গোটেই গাঁৱত জম্বি ওলাইছে হয়নে কিমানমান দিন হল হেয়া চাৰিদিন পাঁচ দিনমান হৈছে কালি বাবা এজন মাতিছিলো তেওঁকো কামুৰি দিলে তেওঁ জম্বি বনি গল এতিয়া বিচাৰি পোৱাই নাই আপোনালোক বলিয়া নে জম্বি খেদিবলৈ বাবা মাতিছে বাবাই জম্বি খেদিব পাৰে হে মই মাটি চাইছিলো বোলো পায়ে নেকি আমি ভূত বুলিহে ভাবিছিলো বোলো এই ভূত খেদা বেজকে মাতি আনো এইবোৰ ভূত নহয় নহয় এইবোৰ এটা ইনফেকচন হয় বেমাৰ হে সেইবোৰ খেদিবলৈ আপোনাৰ বাবা নহয় জম্বি হাণ্টাৰ লাগিব জম্বি হাণ্টাৰ এইটো কি বস্তু কত পোৱা যাব মোৰ ভাল জম্বি হাণ্টাৰ এজন চিনাকি আছে তেওঁৰ ওচৰলৈ যাব পাৰে তেওঁক কৈ চাওঁগে হয়নে বঢ়িয়া কথা তেতিয়াহ'লে ব'লক আমাৰতো এনেকুৱা একো চিনাকি তিনাকি নাই যাওঁ আৰু ডোণ্ট ফিয়েৰ দাবাং ইজ হিয়েৰ আহক মোৰ লগত বলিয়া নাই ও হচ্ছে দিন আগে হে এই যে মুদি পেহাই কৈ থাকে হচ্ছে দিন আনে বালে হে আহি গল আজি হচ্ছে দিন অ মা এতিয়া আমাৰ পইচাই পইচা ৰাতি পুৰা খাম আজি মাছ মাংস ছাগলী